বাইদেউজনী পিছে পিছে তাৰ পিছত ভিডিঅ' এলা নাই ভিডিঅ' এলা নাই ভিডিঅ' এলা নাই ভিডিঅ' কৰিহে দিম এইটো গোহালি ঘৰ ভিডিঅ'ই এলাও নাই ভিডিঅ' কৰিহে পাছে চাৰি মই আমাক কি বুলি ভাবিছে এইটো ভঁৰাল ভঁৰালত ভঁৰালটো বনাই থৈছে ভঁৰালৰ ভিতৰত নাই একো ধান চান একোৱে নাই দেখোন শ্ব' কৰি থৈ দিছে নে নামে মিউজিয়াম ভঁৰালটোত একো নাই দেখোন বাইদেউ ভঁৰালটো দেখোন একোৱে নাই ইমান হাই ৰিক্সত যাই কিনে আপোনালোকৰ কাৰণে মই ভিডিঅ' মই কৰি দিছোঁ যি নেকি ভিডিঅ' কৰিবই নোৱাৰি ভিডিঅ' কৰিলে ফাইন আছে কিবা আছে একো কৰিবই নোৱাৰি মই তাৰে মাজেৰে আপোনালোকৰ কাৰণে মই ইমান আপোনালোকক ভাল পাওঁ যে মই আপোনালোকক দেখুৱাব বিচাৰোঁ সেইকাৰণে ভিডিঅ'টো মই কৰি লৈছোঁ যেনেকৈ নহওক আপোনালোক প্লিজ ভিডিঅ'টো চোৱা এতিয়া আরে ভাই এইটো গোটাই ভাঙি ছিঙি থৈ দিছে রে আরে ভাই মই ইয়াতে আপোনালোকক মই এনেকুৱা বস্তু দেখালোঁ হয় যিটো বস্তু পুৰণি কালৰ যিটো খেৰী ঘৰ মাটিৰ ঘৰ সেইবিলাক ইয়াতে বনোৱা হৈছে মই ভুলতে বেলেগ জেগাত গুচি আহিলোঁ বেলেগ ফ্লৰত লৈ সব ভাঙি ছিঙি চুৰমাৰ কৰি থৈ দিছে এইটো ক'ত আছে মই আপোনালোকক দেখাইছোঁ অ' আচ্ছা তলত আছে ইয়াতে সব ভাঙি ছিঙি চুৰমাৰ কৰি থৈ দিছে চোৱা ইয়াতে নতুনকৈ কিবা বনাব চাগে মই যে গাঁৱৰ ঘৰ এইকেইটা ঘৰ দাদাকেইটা বহি আছে কাৰণে মই পষ্টটোৰ আঁৰ হৈ পালোঁ ভিডিঅ' কৰিছোঁ এই ঘৰ এইকেইটা দাদাকেইটা চাই আছে ময়ো কম বস্তু নহয় দে ইয়াত জানাই ময়ো সেনাই এতিয়া যাম আমি তলৰ ফালে আমিও কম বস্তু নহয় আমি বহুত কষ্টত ভিডিঅ' কৰিছোঁ প্লিজ আপোনালোকে প্লিজ ছাপোৰ্ট কৰিব গাইজ মই আৰু আপোনাক কিবাকিবি দেখুৱাই আছোঁ কিন্তু মনে মনে মানে কি মই ভালদৰে ভিডিঅ'টো কৰিব পৰা নাই এইটো কাৰণে কাৰণ ইয়াতে যিজন এজন ছোৱালী আছে মোৰ পিছে পিছে ঘূৰি আছে আৰু ভিডিঅ' কৰা কোনো এলাও নাই মই হাই ৰিক্সত কৰিছোঁ এইজনী ছোৱালী বহুত ডিষ্টাৰ্ব দি আছে তথাপিও মই আপোনালোকৰ কাৰণে মনে মনে ভিডিঅ' কৰি আছোঁ তথাপি মই ভিডিঅ'টো ভালকৈ কৰিব পৰা নাই কাৰণ 500 টকা ফাইন বুলি কৈছে লগত কিন্তু মই সেইটো কাৰণে মই কিবাকৈ হ'লেও মনে মনে তুলি আছোঁ একদম তাৰে যিজন ভিডিঅ' কৰিব নিদিয়া ছোৱালীজনী মোৰ এনি টাইম পিছে পিছে এইজনী ঘূৰিয়ে আছে তথাপিও মই ভিডিঅ' নকৰাকৈ নাই কিন্তু কৰিমে গাইজ আপোনালোকে খালি চাই থাকক যদিহে আপুনি আপোনালোকে ইয়াতে আহি পোৱা নাই তথাপি আপোনালোকে আহিব পাৰে মিউজিয়াম দীঘলীপুখুৰীত আছে এনেকুৱা এটা দৃশ্য আঁকি থৈছে যি নেকি আপোনালোকে ভিতৰত সোমাইলে এখন গাঁৱৰ নিচিনা পৰিৱেশ দেখা পাব পুৰণি কালৰ এখন ঘৰ সজাই ৰাখিছে এনেকুৱা লাগিব যে তুমি আহিছা এখন কোনোবা গাঁৱত আলহী খাবৰ নিচিনা লাগিব আপোনালোকে যদিহে অহা নাই এবাৰ আহি কিনে আপোনালোকে চাই যাব পাৰে বহুত ধুনীয়া লাগে এনেকুৱাকৈ সজাইছে যে ভাবিবই নোৱাৰি কিন্তু মানুহে ৰিয়েলিটো এনেকৈ সজাই ৰাখিব নোৱাৰে ঘৰ কিন্তু ইয়াতে ইমান ধুনীয়াকৈ সজাই ৰাখিছে তলত ধুনীয়াকৈ খেৰ তাৰপিছত ভাখৰি তাৰপিছত ভঁৰাল এইবিলাক বঢ়িয়াকৈ বস্তুবিলাক সজাই সজাই ৰাখিছে আপোনালোকে চালে নিশ্চয় গম পাব মই আশা কৰোঁ আপোনালোকে নিশ্চয় আহি কিনে চাই যাব এবাৰ আৰু যিজন ছোৱালীয়ে ভিডিঅ' কৰিব নোৱাৰে তাই এনি টাইম মোৰ পিছে পিছে এনি টাইম ঘূৰি আছে বহুত অশান্তিৰ সীমা নোহোৱা কৰি দিছে তথাপিও ইয়াক এনেকৈ আগত আহি খাৰা হৈ ৰখি থাকে কিন্তু তথাপিও মই ভিডিঅ' কৰিলোঁ একো পাত্তাই নাপালে মই আপোনালোকক দেখুৱাবৰ কাৰণে মই যেনেকৈ নহওক ভিডিঅ' কৰি লৈ আহিছোঁ আপোনালোক প্লিজ ছাপোৰ্ট কৰিব আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব প্লিজ গাইজ মই এইখিনি আপোনালোকক কৈছোঁ বহুতবাৰ অনুৰোধ কৰিছোঁ আপোনালোকৰ কাৰণে মই নিশ্চয় আৰু নতুন নতুন ভিডিঅ' লৈ আহিম এনেদৰে ইয়াৰ ছালৰ ওপৰত কোমোৰা এনেকৈ ৰাখি থৈ দিছে বঢ়িয়া বঢ়িয়া কৰি আৰু ইয়াতে আছে গোহালি ঘৰ ওপৰত কোমোৰা এনেকৈ বঢ়িয়াকৈ সজাই সজাই ৰাখিছে আৰু ইয়াতে আপোনালোকৰ আৰু আছে আৰু এয়া আছে চাহ বনোৱা
এইবিলাক হৈছে আগৰ দিনৰ যিটো আপোনালোকৰ মানুহে মিটিং কৰিছিল ন, মিটিংবিলাক বাহিৰত এনেধৰণে বহি কিনে কৰিছিল আৰু গছৰ তলত বহি কিনে যিজন গুৰু আছিলে এজন গছৰ তলত বহি এনেকৈ মিটিং কৰা হৈছিলে। আৰু এই হৈছে ভাওনা, আগৰ দিনৰ ভাওনাবিলাক চাবৰ কাৰণে বহুত ধুনীয়া আছিল, এতিয়াৰ লগত অলপো নিমিলে। আগৰ ভাওনাবিলাক কি ধুনীয়াকৈ পৰিস্থিতি কৰা হৈছিল, ইয়াতে ধুনীয়াকৈ সজাই সজাই ৰাখিছে, আপোনালোকে চালে নিশ্চয় বুজি পাব। আহিব আপোনালোকে প্লিজ এবাৰ চাব। আৰু এয়া হৈছে আগৰ দিনৰ মূৰ্তি, শিলৰ মূৰ্তি। আগৰ দিনৰ মানুহবিলাকে শিলৰ বহুত কষ্ট কৰি মূৰ্তিবিলাক বনাইছিলে, শিলৰে মূৰ্তি। আগৰ দিনৰ মানুহবিলাকে এইবিলাক মূৰ্তি বনাই আছিলে, এইবিলাক ইয়াতে আছে, মূৰ্তিবিলাক গোটেই ৰাখি থৈ দিছে। আপোনালোকৰ দেখুৱাই দিছোঁ, মানুহ নোহোৱাৰ আগত মানুহ থাকিলে সৰ্বনা এইবিলাক মাটিৰ খৰাহি শিলৰে বনাইছিলে। আৰু এইবিলাক গোটেই মূৰ্তিয়ে আছে, ইয়াতে মূৰ্তিবিলাক সজাইছিলে, গোটেই মূৰ্তিয়ে আছে, মূৰ্তি বহুত আছে। এইটো হৈছে লেডিজ মূৰ্তি, এইটো আৰু কি কৰি আছে, এইটো মৰম কৰি আছে, মৰম। আগৰ দিনৰ মানুহবিলাকে কিমান কষ্ট কৰিছিল দেখিছাই, শিলৰে মূৰ্তি বনাই পেলাইছিলে। এতিয়া পাৰিব জানো আমি? নোৱাৰোঁ। এয়া হৈছে পুতলা নাচ, এইছে মনে মনে মই ভিডিঅ' কৰি আছোঁ গাইজ। এই গেছ, আশা কৰোঁ আপোনালোকে ভিডিঅ'বোৰ চাই যাতে ভাল পালে, আৰু মই এতিয়া ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পালে। মই নেক্সট আৰু মই ভিডিঅ' লৈ আহিছোঁ। এতিয়া বাই বাই গাইজ।